মোৰ মাক লগ পাবৰ কাৰণে মই পগলা হৈ আছো। মই মাৰ ওচৰলৈ আহিছোঁ আৰু ইমানখিনি ৰাইজ আছে, সকলো ৰাইজলৈ মোৰ আন্তৰিক মৰম শুভেচ্ছা আৰু মাকক এইদৰে সাৱটি ধৰিছে অখিল গগৈ। প্ৰায় ডেৰ বছৰ সময় কাৰাবন্দী হৈ থকা অখিল গগৈক আদালতে 48 ঘণ্টাৰ বাবে মুক্তি দিছে। সেয়েহে যোৰহাটৰ চেলেংহাটৰ বাসগৃহলৈ গৈ এইদৰে মাকৰ কাষত বহিছে অখিলে। আচলতে অখিলে বিচাৰিছিল মাকৰ সৈতে অকলে সময় কটাব, কিন্তু ব্যাপক হাৰত সমৰ্থক আৰু সাংবাদিকৰ ভিৰ, সেয়েহে মাকৰ কাষত নিৰিবিলিভাৱে থাকিব পৰা নাই অখিল। আচলতে আদালতৰ নিৰ্দেশৰ পিছত অখিল গগৈ শুকুৰবাৰে নিশা GMCHৰ পৰা গুৱাহাটীস্থিত বাসগৃহত ৰখা হয়। এয়া গুৱাহাটীস্থিত বাসগৃহৰ দৃশ্য। গুৱাহাটীৰ ঘৰৰ পৰা অখিলে যাত্ৰা কৰিব ওলাইছে যোৰহাটলৈ। আৰক্ষীৰ নিৰাপত্তা বেষ্টনীৰ মাজত এইদৰে ঘৰৰ পৰা ওলাই আহিছে অখিল। যোৰহাটলৈ যোৱাৰ পূৰ্বে অখিল গগৈ এটা ভাল খবৰ দিলে। দুৰ্যোগৰ মাজত পত্নীয়ে লাভ কৰিছে ডক্টৰেট উপাধি। আচলতে কি হ'ল, যোৱা ৰাতিটো একেবাৰে হোৱা হোৱা নাই, বহু দিনৰ মূৰত যে ঘৰত আহিলোঁ। মোৰ ল'ৰাটো আচলতে মানসিক অৱস্থাটো খুব বেয়া আছিলে, খুব দুখত আছিলে, গতিকে গোটেই ৰাতিটো তাৰ লগত কটালোঁ। কিন্তু এতিয়া যিহেতু মই পুলিচৰ লগত যাম, গতিকে মই মানে লগত তাক লৈ যাব নোৱাৰিলোঁ। সেইকাৰণে কালি ৰাতি দেখাটোৱে আৰু শেষ দেখা বা এতিয়া মাত খাৰ মাতি অহাটোৱে শেষ, তেওঁ তাৰ লগত হেৰি হ'ল। মই খালি আপোনালোকক এটা ভাল খবৰ দি থওঁ যে খুব দুৰ্যোগৰ মাজতো মোৰ পত্নী গীতাশ্ৰী তামুলীয়ে যোৱা দুদিনৰ আগত আচলতে তেওঁ PhD ডিগ্ৰী পাইছে। এটা সময়ত অখিলক লৈ নিৰাপত্তাৰক্ষীৰ দলটো ৰাওনা হৈছে যোৰহাটলৈ। এয়া অখিলক লৈ যোৱা আৰক্ষীৰ দলটোৰ কনভয়। যোৰহাটৰ চেলেংহাটৰ ঘৰত ব্যাপক হাৰত নিৰাপত্তাৰক্ষী, সকলোৱে অপেক্ষা কৰিছে অখিল গগৈৰ আগমনৰ বাবে। এয়া যোৰহাটৰ বাসগৃহত অখিলৰ বাবে অপেক্ষা কৰি আছে মাতৃ। সাংঘাতিক মানসিক হেঁচাত আছে এই মহিলাগৰাকী। মহিলাগৰাকী সোধা হৈছিল, আপুনি এতিয়া কেনে অনুভৱ কৰিছে? একেবোকে নকওঁ আৰু, মই একো কৈ কৈ আমনি লাগিছে আৰু। আচলতে কেমেৰাৰ সন্মুখত বক্তব্য ৰাখি ৰাখি আমনি পাইছে অখিল গগৈৰ মাতৃয়ে। ঘৰৰ বাহিৰত নিৰাপত্তা ৰাখি, এয়া অখিলৰ বায়েকৰ নেতৃত্বত একাংশ মহিলা। সকলোৱে অপেক্ষা কৰি আছে অখিল গগৈক আদৰণি জনাবলৈ। অখিলক উপহাৰ স্বৰূপে দিবলৈ কোনোবাই এইদৰে জাপি আনিছে। ৰাইজৰ দলৰ প্ৰতিনিধিৰ ফালৰ পৰা অখিল গগৈৰ বাবে বিশেষ ধৰণৰ টি চাৰ্টো প্ৰস্তুত কৰা হৈছে। এনেধৰণৰ টি চাৰ্ট পিন্ধি সকলো ৰখি আছে অখিল গগৈৰ অপেক্ষাত। এটা সময়ত আৰক্ষীৰ কনভয়ৰ মাজেৰে অখিল গগৈ আহি উপস্থিত হ'ল চেলেংহাটৰ বাসগৃহত। লগে লগে চৌদিশে অখিল জিন্দাবাদ ধ্বনি। অখিলে ঘৰৰ ভিতৰত মাকক সাৱটি ধৰিলে। মাকৰ সৈতে সময় কটাবৰ বাবেই আদালতক আবেদন জনাইছিল অখিলে। সেই মৰ্মে মাতৃ পত্নী আৰু পুত্ৰৰ সৈতে সময় কটাবলৈ অনুমতি দিছিল আদালতে। বিধায়ক হ'ম বুলি মই সপোনতো ভবা নাছিলো। শিৱসাগৰ ৰাইজে মোক বিধায়ক পাতিলে। বাসগৃহত সাংবাদিকক ক'লে অখিল গগৈ, মই কেতিয়াও MLA হ'বৰ কাৰণে ভবা নাছিলোঁ আৰু এতিয়াও মই নিজকে MLA বুলি কেতিয়াও নাভাবোঁ। ৰাইজে মোক জেলত থাকি জিকাইছে। মই মাত্ৰ এটাই কথা ক'ব খোজোঁ যে শিৱসাগৰবাসী ৰাইজৰ প্ৰকৃত যিটো আকাংক্ষা, উন্নয়নৰ আকাংক্ষা, সেই আকাংক্ষা মই পূৰণ কৰিবৰ কাৰণে সৰ্বতোপ্ৰকাৰে চেষ্টা কৰিম। নিশাটো অখিলে কটাব মাকৰ বুকুত। নিশা গ্ৰহণ কৰিব থলুৱা খাদ্য। বুকুত মূৰটো থৈ মই জিৰাম বুলি ভাবিছিলোঁ, কিন্তু বহুত মানুহৰ মাজত, ৰাইজখনৰ মাজত আজি মাক পালোঁ। সেইকাৰণে মই যেনেকৈ কল্পনা কৰিছিলোঁ হোৱা নাই, কিন্তু এটা কথা কওঁ, ৰাতিটো মাৰ লগত হ'ম। মাৰ লগত ৰাতিটো হ'ম, মা মোৰ জিলাওঁ, মাৰ বুকুখনত মূৰটো থৈ মই সদায় মোৰ সংগ্ৰামী সাহসটো দৃঢ় কৰি লৈ যাওঁ। মৰাপাতৰ আগটো আৰু ভলুকা বাঁহৰ গাজ খুব ধুনীয়াকৈ মায়ে ৰান্ধে,
মায়ে যিয়ে নিৰান্ধক লাগিলে পচলা অকণ এইডোখৰতে থকা কলপুলি এটা কাটি আনি ফটকে যেতিয়া ৰান্ধি দিয়ে মায়ে ৰন্ধাটোৰ সমান মই পৃথিৱীৰ কোনো ফাইভ ষ্টাৰ হোটেলত খোৱা নাই। এতিয়াতো সকলো ষ্টাৰ হোটেলত মই খাই পাইছোঁ, কিন্তু এটা কথা খাটাং যে মায়ে যি ধুনীয়াকৈ ৰান্ধে সেই ৰান্ধন মই ভাবোঁ যে পৃথিৱীৰ কোনেও ৰান্ধিব নোৱাৰে। এইখিনি সময়তে সাংবাদিকৰ সন্মুখত চেলেংহাটৰ ঘৰত উখিল গগৈয়ে তাৎপৰ্যপূৰ্ণ বক্তব্য আগবঢ়ালে। উখিল গগৈ সলনি হ'ব, হয়তো দেখা পোৱা নাযাব উখিলৰ উগ্ৰ ৰূপ। সংগ্ৰামী সত্তাটো কেতিয়াও মই আপোচ নকৰোঁ, সেইটোত একদম খাটাং থাকিব, কিন্তু মই অলপ আগতকৈ অলপ মানে ফিল্টাৰ্ড হ'ম। আগতকৈ হয়তো মই বেছি চিঞৰ বাখৰ নকৰোঁ, মই আগতকৈ হয়তো অলপ ঠাণ্ডাকৈ কথা ক'ম, মই আগতকৈ হয়তো পথটো অলপ বদলাই দিম, ৰাস্তাটো অলপ বদলাই দিম, কিন্তু মোৰ যিটো আচল যিটো ঠাই যিটো লক্ষ্য সেই লক্ষ্যৰ পৰা মই কেতিয়াও আঁতৰি নাযাওঁ। মই মাৰ বুকুত হাত থৈ মাৰ গাত চুই মই আপোনালোকক কৈছোঁ যে কেতিয়াও মই আপোচ নকৰোঁ। মোক মাৰি দিব পাৰিব, মোক হত্যা কৰি দিব পাৰিব, মোক শেষ কৰি দিব পাৰিব কিন্তু চৰকাৰে, কিন্তু আপোনালোকে খাটাং থাকিব যে মই কেতিয়াও আপোচ নকৰোঁ। উখিলে নিশাটো মাতৃৰ সৈতে কটাম, পুনৰ তেওঁ উভতি আহিব লাগিব জি এম চি এইচৰ কেবিনলৈ, পুনৰ আৰম্ভ হ'ব বন্দিত্বৰ জীৱন। আশা কৰা হৈছে শীঘ্ৰে আদালতে উখিলক জামিনত মুক্তি দিব। ব্যুৰো ৰিপৰ্ট, ডি ৱাই 365।